লৈছোঁ। তাতো তলৰ খুঁটাটো বন নহ'বলৈ কাৰণে ইয়াৰ পাথৰ এটুকুৰি দি দিছোঁ, তেতিয়া মাটিবোৰ জমা নহয় যাতে, আৰু খুঁটাটো যাতে বন হৈ নাযায়। ইয়াৰ লৈছোঁ বালি, বালি কনষ্ট্ৰাকশ্যনৰ কাম কৰা যিটো বালি, নদী বালি, সিহঁতে বালি চিনি নাপায়, আমি বালিখিনি ইয়াত দি দিম, একো দিব নালাগে, সাৰ চাৰ এটা বালি দিম, পুতি দিম। এতিয়া আমি চাই থাকিব আজ ভালকে মোৰ ভিডিঅ'টো। ছাবস্ক্রাইব না সাবস্ক্রাইব হয়ে গুগল মানে ভূগোল। উঠি পেলাই মানে